নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, লগতে মোৰ আই মাতৃসকল, কেনে আছে আপোনালোক? আশা কৰোঁ ভালে আছে। আজি আমি কথা পাতিম বমি অহা বন্ধ কৰা কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে। আপোনালোকক যদি ভ্ৰমণ কৰোঁতে বা অধিক শোৱাৰ বাবে বা গৰ্ভাৱস্থাৰ সময়ত বমিৰ ভাৱ হয় বা বমি হয়, তেনেহ'লে আজি মই এই ভিডিঅ'টোত এনেকুৱা কেইটামান ঘৰুৱা উপায়ৰ বিষয়ে ক'ম যাৰ সহায়ে আপোনালোকে আপোনালোকৰ বমি অহা ভাৱটো বন্ধ কৰিব পাৰিব। আহক জানো সেইকেইটা উপায় কি কি। 1 নম্বৰ উপায়টি হ'ল আদা। আপোনালোকৰ যদি ট্ৰেভেলিং বা ভ্ৰমণ কৰাৰ সময়ত বমি আহে বা অহাৰ ভাৱ হয়, তেনেহ'লে আপোনালোকে ট্ৰেভেলিং কৰাৰ আগতে আদাৰ একাপ চাহ খাই ওলাব, নহ'লে বা আদা এটুকুৰা খাই ল'ব। আদাত এনেকুৱা আয়ুৰ্বেদিক গুণ আছে যিয়ে আপোনালোকৰ বমি অহা ভাৱটো আপোনালোকৰ বন্ধ কৰি ৰাখে। 2 উপায়টি হ'ল পুদিনাৰ পাত। পুদিনাত এনেকুৱা আয়ুৰ্বেদিক গুণ আছে যিয়ে পেট চাফা কৰি ৰাখে। আপোনালোকৰ যদি পুদিনাৰ অলপমান চাহ বনায়ো খায়, তেনেহ'লে আপোনালোকৰ যি বমি অহা ভাৱ সেইটো আপোনালোকৰ ভাল হ'ব। নহ'লে বা আপোনালোকে তাৰ পাত ছিঙি আপোনালোকে চুবাই চুবায়ো খাব পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ যি বমি অহা ভাৱ সেইটো আপোনালোকৰ ভাল হ'ব। 3 উপায়টি হ'ল ডালচেনি আৰু মৌৰ ৰস। আপোনালোকৰ যদি বমি অহাৰ ভাৱ হয় বা বমি হয়, তেনেহ'লে আপোনালোকে 2 টুকুৰামান ডালচেনি ল'ব আৰু তাত সেই ডালচেনিখিনি গুড়া কৰি ল'ব আৰু তাত অলপমান মৌৰ ৰস মিহলাই আপোনালোকে খাই ল'ব। এনেকুৱা কৰিলেও আপোনালোকৰ যি বমি অহা ভাৱ আপোনালোকৰ নাইকিয়া হৈ যাব। 4 উপায়টি হ'ল চাউল ধোৱা পানী বা আপোনালোকে মাৰ পানীও ব্যৱহাৰ কৰিব পাৰে। আপোনালোকৰ যদি বমি অহা ভাৱ বা বমি হয়, তেনেহ'লে আপোনালোকে সদায় চাউল ধোৱা পানী খাব। এনেকুৱা কৰিলেও আপোনালোকৰ যি বমি অহা ভাৱ সেইটো আপোনালোকৰ নাইকিয়া হৈ যাব। বা আপোনালোকে যিটো ভাতৰ মাৰ সেইটো খাব পাৰে। সেনেকুৱা কৰিলেও আপোনালোকৰ যি বমি অহা ভাৱ সেইটো আপোনালোকৰ ভাল হ'ব। 5 উপায়টি হ'ল পিঁয়াজ। পিঁয়াজ খোৱা বহুত ভাল। আপোনালোকে যদি পিঁয়াজৰ চালাড বনায়ো খায় বা আপোনালোকৰ বমি অহা ভাৱ হয়, তেনেহ'লে আপোনালোকে যদি পিঁয়াজৰ এটুকুৰা খাই দিয়ে, তেনেহ'লে আপোনালোকৰ যি বমি অহা ভাৱ সেই ভাৱটো আপোনালোকৰ নাইকিয়া হৈ যাব আৰু পিঁয়াজে চুলিও বহুত ধুনীয়া কৰি ৰাখে। 6 উপায়টি হ'ল বৰফ। আপোনালোকৰ যদি বমি অহা ভাৱ হয় বা বমি হয়, তেনেহ'লে আপোনালোকে বৰফো খাব পাৰে। যেতিয়া আপোনালোকৰ মানে বমি অহা ভাৱ হয়, আপোনালোকে বৰফ খাই দিব। এনেকুৱা কৰিলে আপোনালোকৰ যি বমি অহা ভাৱ সেইটো ভাৱটো আপোনালোকৰ নাইকিয়া হৈ যাব। 7 উপায়টি হ'ল নেমুৰ ৰস বা নেমুৰ পাত। আপোনালোকৰ যেতিয়া বমিৰ ভাৱ হয় বা বমি হয়, তেতিয়া আপোনালোকে নেমুৰ ৰসো খাব পাৰে বা নেমুৰ পাত ঘঁহিব পাৰে। এনেকুৱা কৰিলেও আপোনালোকৰ যি বমি অহা ভাৱ বা বমি আহে আপোনালোকৰ সেইটো আপোনালোকৰ একেবাৰে নাইকিয়া হৈ যাব। এয়া আছিল বমি অহা বন্ধ কৰা কেইটামান ঘৰুৱা উপায়। যদি আপোনালোকৰ এই উপায়কেইটা ভাল লাগিছে, তেন্তে মোৰ চেনেলটো লাইক কৰিব, কাৰণ আপোনালোকৰ এটা এটা লাইকে মোক আগলৈ ভিডিঅ' বনাই থাকিবলৈ উৎসাহ যোগাব। লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব যাতে সকলোৱে গম পায়। লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল বা আগত কিবা বিষয়ত আপোনালোকে জানিব বিচাৰিছে নেকি। আৰু লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু তাৰে ওচৰত থকা বেল আইকনখন প্ৰেছ কৰি দিব যাতে মই দিয়া ভিডিঅ'কেইটা আপোনালোকে প্ৰথমতে চাব পায়। ধন্যবাদ।